ফ্ৰেণ্ডছ, মই ভনিতা সিং। মই যেনেকৈ আগৰ ভিডিঅ'টোত কৈছিলোঁ যে মই ডেলিকেয়াৰ মই কেনেকৈ মই নিজৰ স্কিনখন যতন কৰি ৰাখি আছোঁ তাৰ বিষয়ে মই আপোনালোকক জনাম। চ' মই এতিয়া মই নিজৰ স্কিনখনত এপ্লাই কৰি আপোনালোকক দেখুৱাম যে কোনটো প্ৰডাক্ট কেনেকৈ ইউজ কৰিব লাগে। কিন্তু তাৰ আগতে মই অকণমান জনাই দিওঁ যে আমাৰ নভেজৰ চাৰিটা প্ৰডাক্ট, চাৰিটা আমাৰ ৰেঞ্জ আছে নভেজৰ। এটা হ'ল নভেজ ইকলাজেন, এটা হ'ল নভেজ আল্টিমেট লিফ্ট, আৰু এইটো নভেজ ব্ৰাইট ছাবলাইম, আৰু এটা নভেজ মেনৰ ছেট। চ' এইটো এনেকুৱা নহয় যে নভেজ মেনৰ ছেটটো অকল বা নভেজ মেনটোৱে লগাব লাগে, তেনেকুৱা নহয়। বাকীকেইটা প্ৰডাক্টো মেনো ইউজ কৰিব লাগে, আৰু কিছুমানে বিচাৰে, বহুত মানে কি বহুতে বিচাৰে যে স্পেচিয়েলি মেনৰ কাৰণে প্ৰডাক্ট লাগে। চ' তেতিয়া নভেজ মেনটো ইউজ কৰিব পাৰে। চ' মই এতিয়া এপ্লাই কৰিম মই নিজৰ ফেচত। প্ৰথমতে আপোনালোকে যিহেতু বাথৰুমত সদায় ফেচ ৱাছ থাকে, ফেচ ৱাছটোৰ সলনি আপোনালোকে ক্লিনজাৰটো ৰাখি ল'ব আৰু মুখখন এনেকৈ তিয়াই দিব অকণমান। মই এডোখৰ স্পঞ্জ লৈছোঁ, কিয়নো হাতেৰে আমি যেতিয়া ফেচ ৱাছ বা ক্লিনজাৰ আমি যেতিয়া ইউজ কৰোঁ আমি সদায় হাতেৰে এনেকৈ ঘঁহি কেনে এনেকৈ ঘঁহোঁ। চ' তেতিয়া সেইটো কেতিয়াও কৰিব নালাগে, কিয়নো হাতৰ তলুৱাখন আমাৰ বহুত ড্ৰাফ হৈ থাকে। চ' আমাৰ হাততহে থাকে, মুখলৈকে নাযায়। চ' এই স্পঞ্জটো ইউজ কৰিলে আমাৰ কি হ'ব, আমাৰ গোটেই ফেচটোত ধুনীয়াকৈ ইকুৱেলি ধুনীয়াকৈ ঘঁহা যাব আৰু ধুনীয়াকৈ চফা হৈ যাব। নহ'লে বহুতৰে এনেকৈ এইখিনি বস্তুত আনইভেন টাইপ হৈ থাকে, অকল এই দুখিনি বস্তুহে বেছি জোৰে জোৰে ঘঁহা যায়। চ' মই সেইকাৰণে স্পঞ্জ ইউজ কৰিছোঁ আৰু স্পঞ্জত মই টু ড্ৰপছ লৈছোঁ ক্লিনজাৰ আৰু এনেকৈ ছটা ডট দিব সদায়। ডিঙিৰ পচনটো কেতিয়াও এৰি নিদিব। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ কাৰণে মই ডিঙিত লগোৱা নাই। তাৰপিছত এনেকৈ চাৰ্কল হিচাপে এনেকৈ ধুনীয়াকৈ ঘঁহিব, লাহে লাহে ঘঁহিব, হা বহুত জোৰকৈ নঘঁহিব। এনেকৈ অনলি 1 মিনিট তেনেকৈ ঘঁহিলে হ'ল। আৰু বহুত কিছুমানৰ যদি বহুত ড্ৰাই স্কিন হয় তেওঁলোকে স্পঞ্জ ইউজ নকৰিলেও হয়। আমাৰ ফ'ম বেছ ক্লিনজাৰো আছে, যিবিলাক অপ্টিমাইজৰ ক্লিনজাৰ হয় ফ'ম বেছ হয়, সকলোৰে স্কিনৰ স্কিন অনুযায়ী ক্লিনজাৰ ল'ব পাৰিব, এইটো পিছে ফ'ম বেছ নহয়। ফ'ম বেছ আছে, জেল বেছ আছে, তেনেকৈ আছে। এতিয়া হৈ গ'ল, এতিয়া মই মোৰ ফেচটো মই ধুই আহোঁ। হৈ গ'ল, মই মোৰ ফেচটো ধুই আহিলোঁ। তাৰপিছত মুখ মোচা, মুখ মোচাৰ ওপৰতো বহুত কথা আছে। বহুতে মুখখন বহুত জোৰে জোৰে এখন ৰাফ এখন টাৱেল বা যিকোনো এখনেৰে বহুত জোৰে জোৰে ঘঁহি দিয়ে। একচুৱেলি তেনেকৈ ঘঁহিব নালাগে, কিয়নো আমাৰ তেতিয়া আমাৰ স্কিনখন কি হৈ যায়, স্কিনখন বহুত মানে বহুত কষ্ট পায় একচুৱেলি স্কিনখন, আমাৰ স্কিনখন বহুত চেঞ্চিটিভ হয়। চ' সেইটো কাৰণে মানে বহুত জোৰে জোৰে ঘঁহিব নালাগে, এনেকৈ জাষ্ট ডেপ ডেপ কৰিহে ঘঁহিব। তাৰ মাজত বহুতে ক'ব পাৰে আমাৰ ক'ত টাইম আছে, নহয় জানো তেনেকৈ ক'ব পাৰে, কিন্তু ময়ো হাউচ ৱাইফ হয়, মোৰো বাচ্চা আছে, মোৰো হাজবেণ্ড আছে। চ' মই মোৰ ফেমিলি আছে ধুনীয়াকৈ, মই গোটেইখিনি পৰিপাটিকৈ কৰি লওঁ। চ' আপোনালোকেও 2 মিনিটৰ ভিতৰতে এইখিনি গোটেইখিনি ডেলিকেয়াৰ কৰিব পাৰিব। ডেপ ডেপ কৰি দিছোঁ, ডিঙিৰ পচনটো এনেকৈ ডেপ ডেপ কৰি দিব। তাৰপিছতে যিহেতু মই নভেজৰ ক্লিনজাৰ ইউজ কৰিছোঁ, মোক টনাৰ নালাগে। তথাপিও বহুতে টনাৰ ইউজ কৰিবলৈ নাজানে, বহুতে টনাৰেৰে মুখখন চফা কৰে। চ' মই সেইটো কাৰণে টনাৰৰ ইউজটো মই দেখাই দিম যে কেনেকৈ আমি টনাৰ ইউজ কৰিব লাগে। এইটো অকণমান কটন ল'ব আৰু টনাৰ মই এনেকৈ জাষ্ট এনেকৈ 1 ড্ৰপ 2 ড্ৰপ লৈছোঁ। তাৰপিছত এনেকৈ ডেপ ডেপ কৰি, বহুতে বহুত জোৰে জোৰে ঘঁহি দিয়ে টনাৰ কৰি কাৰণে মুখখন চফা কৰি থৈ দিয়ে। একচুৱেলি তেনেকুৱা নহয়, টনাৰৰ কামটো হৈছে আমাৰ স্কিনখন টন কৰা, নাকি স্কিনখন বেয়া কৰা। এনেকৈ ডেপ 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 দিলে আমাৰ কি হ'ব, আমি যিহেতু ক্লিনজাৰ ইউজ কৰিলোঁ, স্পঞ্জো ইউজ কৰিলোঁ, আমাৰ যিবিলাক পোৰ্ছ আছে পোৰ্ছবোৰ ডাঙৰ হৈ যাব পাৰে, বা আমাৰ স্কিনখন বহুতে বহুত জোৰে জোৰে ঘঁহিলে আমাৰ কি হয় স্কিনখন ওলমি যাব পাৰে। চ' সেইটো কাৰণে আমাৰ কি হয় বয়সতকৈ বেছি ডাঙৰ যেন লাগে। চ' আমি যেতিয়া ক্লিনজাৰ ইউজ কৰি যেতিয়া আমি টনাৰ ইউজ কৰিম তেতিয়া আমাৰ কি হ'ব পোৰ্ছবোৰ যিবিলাক আছে ফুটা ফুটাবোৰ যিবিলাক হয় সেইবিলাক বন্ধ হৈ নাযায় কিন্তু সৰু হৈ যায়। সৰু হৈ যোৱাৰ লগে লগে আমাৰ কি হ'ব আমাৰ স্কিনৰ এজটো মানে লাগা বয়সতকৈ বেছি ডাঙৰ যেন নালাগিব। এনেকৈ আৰু ডিঙিটো এনেকৈ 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 ঘঁহি দিব, ডিঙিত সদায় তলৰ পৰা ওপৰলৈকে ঘঁহিব। তাৰপিছতে আহিলে আমাৰ আই ক্ৰীম, চকুৰ তলত আমি লগাব লাগে। আই ক্ৰীমটোৰ কোৱান্টিটি বহুতে কম, একদম মচুৰ দাইলটোৰ সমান, আৰু ৰিং ফিংগাৰত ল'ব, কিয়নো বাকীকেইটা আঙুলিৰে যেতিয়া আমি নিজৰ মুখখনত এনেকৈ যেতিয়া দবাই চাম তেতিয়া মানে বহুত জোৰেৰে পৰে, কিন্তু এই ৰিং ফিংগাৰটোৰে বহুত লাহেকৈ মানে প্ৰেচাৰটো পৰে। চ' সেইটো কাৰণে আমি আই ক্ৰীমটো সদায় আমি ৰিং ফিংগাৰত ল'ব লাগে। আৰু এইখিনি দেখিছেনে, এইটো
আৰু আই ক্ৰীমটো কিয় লাগে মই আগতো কৈছিলোঁ যে আমাৰ চকুৰ তলত আমাৰ বহুতৰে ডাৰ্ক চাৰ্কল থাকে আৰু আমাৰ যিখিনি ৰিংকল ৰিংকলখিনি যাৰ ৰিংকলবিলাক যিবিলাক আহে চ' আমাৰ চকুৰ ওচৰৰ পৰা ৰিংকলবোৰ আহে চ' আমি আই ক্ৰীম যদি ভালকৈ লগাই থাকোঁ সদায় যদি আমি 20 বছৰৰ পৰা যদি আমি আই ক্ৰীম ষ্টাৰ্ট কৰোঁ আমাৰ বয়সতকৈ আগত আমাৰ আই ৰিংকলছ নাহে ৰিংকলছেই হওক বা পিগমেণ্টেশ্যনেই হওক আমাৰ নাহে চ' একদম 55লৈকে আপোনালোকে একদম নিশ্চিন্ত হৈ থাকিব আৰু আপোনালোকৰ ৰিংকল নাহে যদিহে আপোনালোকে ডেইলিকে ৰুটিন ফ'ল' কৰে এইটো মই দুটা আঙুলিৰে এনেকৈ ডিভাইড কৰি লৈছোঁ আৰু সদায় বাহিৰৰ পৰা ভিতৰলৈকে ঘঁহিব লাগে আৰু এনেকৈ ওপৰ ফালে চাই হা এনেকৈ সদায় ওপৰ ফালে এনেকৈ দি আৰু যদি বেছি হয় এনেকৈ এনেকৈ দিব পৰা যায় একদম লাহেকৈ জাষ্ট মই মিলাইহে দিছোঁ হৈ গ'ল তাৰপিছত মোৰ স্কিনখন এতিয়া কি হৈছে টনাৰ যিহেতু লগাইছোঁ মোৰ স্কিনখন অকণমান অকণমান টানি ধৰিছে মানে শুকাই শুকাই আহিছে চ' এতিয়া মই স্কিন ছেৰাম এপ্লাই কৰিম ছেৰাম হেয়াৰো হেয়াৰ ছেৰামো বহুতে এপ্লাই কৰে আৰু আমাৰ এইটো স্কিনৰ কাৰণে হয় স্কিন ছেৰাম আৰু স্কিন ছেৰামটো মই লৈছোঁ মাত্ৰ বুটৰ দাইলটোৰ সমান আৰু ছেম একে মই এই ওপৰত লৈছোঁ মই হাতৰ তলুৱাত ইউজ কৰা নাই আৰু হাতৰ তলুৱা মই একদমেই ব্যৱহাৰ কৰা নাই খালি আমাৰ যিকেইটা আঙুলি হয় আঙুলিকেইটাৰে মই খালি জাষ্ট তেনেকৈ লগাই আছোঁ আৰু এইটো তেনেকৈ ডট ডট দি লৈছোঁ মই 6টা ডট দিব মই এতিয়া 5টা ডট দিছোঁ আৰু জাষ্ট তেনেকৈ মিলাই দিছোঁ বহুত জোৰকৈ ছেৰাম ঘঁহিব নালাগে যিহেতু আমাৰ স্কিনখন ক্লিন আপ হৈ গৈছে আমাৰ ক্ৰীমবোৰ মানে এবজৰ্ব হৈ যাব ছেৰাম হৈ গ'ল তাৰপিছতে দিনত হ'লে ডে ক্ৰীম ৰাতি হ'লে নাইট ক্ৰীম ডে ক্ৰীমে আমাৰ স্কিনখন 30% স্কিনখন প্ৰটেক্ট কৰি ৰাখে ছেভ কৰি ৰাখে আৰু নাইট ক্ৰীমে আমাৰ 70% স্কিনখন ৰিপেয়াৰ কৰে চ' যিহেতু এতিয়া দিনে হৈ আছে মই ডে ক্ৰীম এপ্লাই কৰিম আৰু আমাৰ ক্ৰীমৰ কোৱান্টিটিবোৰ বহুতেই কম হয় মই জানো আপোনালোকে কেতিয়াও এইখিনি ক্ৰীম যে কেতিয়াও ইউজ কৰা নাই ইয়াতকৈ বহুত বেছি ক্ৰীম ইউজ কৰিছে চ' এইখিনি মই মাত্ৰ লগাম এইখিনি চাগে অকণমান মোৰ বেছিয়ে হ'ব আৰু যিহেতু মোৰ স্কিনখন অইলি তো অইলি স্কিনত বহুত নালাগে মই সেইকাৰণে ডিঙিতে লগাই দিলোঁ আৰু ক্ৰীম সদায় এনেকৈ তাৰপিছত এনেকৈ কপালৰখিনি যেনেকৈ লগালেও হ'ব বাৰু এনেকৈ দি এনেকৈ দিলে হ'ল ডিঙিৰ পোৰ্চনটো এনেকৈ ঠিক আছে হৈ গ'ল মোৰ ডেইলি কেয়াৰ এতিয়া যিহেতু মই বাহিৰত ওলাই যাম অকণমান পিছত তো যিহেতু বাহিৰত ধূলি বালি বহুত আছে চ' মই যদি এনেকৈ যদি যাওঁ তেতিয়াহ'লে কি হ'ব মোৰ স্কিনখন অলপ সময়হে মানে মোৰ স্কিনখন অলপ সময় মানে ভালকৈ থাকিব তাৰপিছত মোৰ কি হ'ব ধূলি বালিবোৰ গোটেই মোৰ মুখত লাগি যাব আৰু মুখখন কি হ'ব যে মোৰ ডাল হৈ যাব চ' তাৰ কাৰণে আমি যেতিয়া বাহিৰত ওলাই যাওঁ সদায় এটা ছানস্ক্ৰীম এটা ইউজ কৰিব লাগে আমাৰ আছে মোৰ ওচৰত আছে মোৰ ফেভৰেট A to Z এনেই যদি আমি ছানস্ক্ৰীম ইউজ কৰোঁ কি হয় মুখখন ঘামি যায় ঘামি যোৱাৰ লগে লগে আমি মুখখন মুচি দিয়াৰ লগে আমাৰ স্কিনখন খালী হৈ যায় তাৰপিছত আমাৰ কি হয় যিবিলাক পলিউশ্যন হওক বা ৰ'দৰ ৰ'দৰ যিবিলাক পোহৰ হয় গোটেইবিলাক আমাৰ স্কিনত আহি যায় তো তাৰ পৰা আমাৰ কি হয় ছানবাৰ্ণ হয় বহুতৰে পিম্পলছো হয় চ' এই A to Z যদি আপোনালোকে ডেইলি কেয়াৰৰ ওপৰত ডে ক্ৰীমৰ ওপৰত যেতিয়া আপোনালোকে ইউজ কৰিব এইটো এটা ধুনীয়া এটা স্কিনখনক আপোনাৰ এটা স্কিনখনক লেয়াৰ এটা দিব আৰু এইটো SPF 30 আছে চ' SPF 30 আৰু আমাৰ ক্ৰীমবিলাকত SPF 15 আৰু 20 থাকে চ' SPF 50 হৈ গ'ল তো মই যদি ৰাতিপুৱাই যদি ক'ৰবাত ওলাই যাওঁ সেই ডেইলি কেয়াৰটো কৰি তাৰ ওপৰত A to Z এপ্লাই কৰি আৰু তাৰ ওপৰত অকণমান কম্পেক্ট পাউডাৰ এপ্লাই কৰি যদি মই ওলাই যাওঁ মই সন্ধিয়া অহালৈকে মোৰ স্কিনখন তেনেকৈ থাকে একদম ফ্ৰেছ হৈ থাকে আৰু আহি মই মুখখন ধুই দিয়াৰ লগে লগে মোৰ যিবিলাক স্কিনখন ডেমেজ হ'ব লগা আছিল সেই লেয়াৰটো যেতিয়া পৰি গ'ল মোৰ স্কিনখন ডেমেজ নহ'ল তো আহি মই ৰাতি নাইট কেয়াৰটো কৰি দিওঁ চ' এতিয়া মই কেনেকৈ এপ্লাই কৰিম মই আপোনালোকক সেইটো দেখাই দিম A to Z ছেম একদম প্ৰচেছ হাতৰ ওপৰত আৰু একদম অকণমান এইটো দেখিছেনে এইখিনি তাৰপিছত এনেকৈ ডট ডট দি তাৰ মাজতে মই লগাইও আছোঁ মই কৈও আছোঁ কৈও থাকোঁ বাৰু এইটো আমাৰ সকলোৰে স্কিনৰ কালাৰ চাই বেলেগ বেলেগ আছে A to Z আৰু আমাৰ নভেজৰ প্ৰডাক্টখিনিৰ 3টা ৰেঞ্জৰে চবৰে বেলেগ বেলেগ কাম বেলেগ বেলেগ যাৰ যাৰ স্কিনত যি যি প্ৰব্লেম আছে সেইমতেৰে মানে ইউজ কৰিব পাৰিব চ' আপোনালোকে মোক মেছেজো কৰিব পাৰিব যাৰ যি স্কিনত প্ৰব্লেম আছে সেইখিনি মোক জনাব পাৰিব তাৰ পৰা মই আপোনালোকক দেখাই দিম আপোনালোকে কিটো প্ৰডাক্ট ইউজ কৰিলে আপোনালোকে ভাল ৰিজাল্ট পাব নিজৰ স্কিনখন ভালকৈ ৰাখিব পাৰিব হৈ গ'ল মোৰ ডেইলি কেয়াৰ
ৰুটিন আৰু এতিয়া মই অকণমান কম্পেক্ট জাষ্ট অকণমান কম্পেক্ট লগাই মই বাহিৰলৈকে ওলাই যাব পাৰিম মোৰ স্কিনখন হাৰ্ম নহয় মোৰ স্কিনখনত একো প্ৰব্লেম নহয় চ' আপোনালোকেও যদি নিজৰ স্কিনখন ভালকৈ ৰাখিব বিচাৰে নিজৰ যদিহে ডাৰ্ক স্পট আছে ডাৰ্ক স্পটখিনি আঁতৰাব বিচাৰে যদি পিম্পলছ আছে পিম্পলছখিনি আঁতৰাব বিচাৰে যদিহে ৰিংকলছ আছে ৰিংকলছখিনি ভাল কৰিব বিচাৰে দেন আপোনালোকে এটা ডেলিকা ৰুটিন ফ'ল' কৰক ডেলিকা ৰুটিন এটা আপোনালোকে এপ্লাই কৰক আৰু ইয়াতকৈ বেছি জানিবলৈ আপোনালোকে মোক কল কৰিব পাৰে মোক মেছেজ কৰিব পাৰে মোৰ নাম্বাৰটো হৈছে 6002190516 থেংক ইউ চ' মাছ